প্রাইজ দ্য লর্ড, প্রভু যীশুখ্রিস্টৰ নামেৰে সকলোকে শুভেচ্ছা জনাইছো। বন্ধুসকল, আমি সকলোৱে কালি কি হ'ব এই চিন্তা আৰু এই ভয়ৰ মাজেদি জীৱন অতিবাহিত কৰোঁ। অৰ্থাৎ আমি কাইলৈ যদি আমাৰ টকা পইচা নাই তেনেহ'লে কেনেকৈ চলিম, যদি মোৰ চাকৰি নাই তেনেহ'লে মই কেনেকৈ চলিম, মোৰ বেমাৰ হৈ আছে তেনেহ'লে মই মোৰ কালি কি হ'ব, এই সকলোবিলাক ভয় আৰু চিন্তাই আমাক হেঁচা মাৰি ধৰে। আমি তেনেকৈ আমি জীৱন পাৰ কৰোঁ। কিন্তু শাস্ত্ৰত মই আজি এই ৰাতিপুৱাৰ ভাগত যি শাস্ত্ৰপাঠ অধ্যয়ন কৰিছোঁ আৰু ইয়াত মই এটি শাস্ত্ৰপাঠ আমাৰ সকলোৰে বাবে পঢ়িবৰ কাৰণে বিচাৰিছোঁ। সেয়া হৈছে গীতমালা 34 নম্বৰ আৰু 4 পদ, চাম নাম্বাৰ 34:4। মই যীহোৱাক বিচাৰিলোঁ, তাতে তেওঁ মোক উত্তৰ দিলে আৰু মোৰ সকলো ভয়ৰ পৰা তেওঁ মোক উদ্ধাৰ কৰিলে। মই যীহোৱাক বিচাৰিলোঁ, তাতে তেওঁ মোক উত্তৰ দিলে। বন্ধুসকল, আমি ঈশ্বৰক যেতিয়া বিচাৰোঁ, কিয়নো শাস্ত্ৰত আমাক জনাইছে প্ৰভুৱে যে আমি সমস্ত মনেৰে যদি তেওঁক বিচাৰোঁ তেতিয়াহ'লে আমি তেওঁক পাওঁ, আৰু তেওঁক যেতিয়া বিচাৰোঁ তেওঁ পাবৰ কাৰণে দিয়ে। অৰ্থাৎ তেওঁ প্ৰকাশ কৰে, তেওঁ ওলাই আহে আৰু তেওঁ আমাক জনাই যে মই আছোঁ। ইয়াতে গীত ৰচকে লিখিছে, মই যীহোৱাক বিচাৰিলোঁ, যীহোৱা মানে ঈশ্বৰ, আৰু তেওঁক যেতিয়া বিচাৰিলোঁ তাতে তেওঁ মোক উত্তৰ দিলে। বিচাৰিলোঁ আৰু তেওঁ উত্তৰ দিলে, লুকাই থকা নাই, তেওঁ প্ৰকাশ কৰিলে, ৰিভিল কৰিলে, জনাই দিলে মই আছোঁ, উত্তৰ দিলে। আমি চিঞৰিলোঁ, তেওঁৰ লগত কাটৰুক্তি কৰিলোঁ, আমি প্ৰাৰ্থনা কৰিলোঁ, তেওঁ প্ৰাৰ্থনা শুনি উত্তৰ দিলে। গতিকে আমি প্ৰথমে তেওঁক বিচাৰিব লাগিব, প্ৰাৰ্থনা কৰিব লাগিব, তেওঁৰ উপস্থিতি পাবৰ কাৰণে চেষ্টা কৰিব লাগিব, তাতে তেওঁ আমাক উত্তৰ দিব। শাস্ত্ৰপথত কৈছে যে তেওঁ আমাক উত্তৰ দিলে। আকৌ কৈছে, আৰু মোৰ সকলো ভয়ৰ পৰা তেওঁ মোক উদ্ধাৰ কৰিলে। সকলো ভয় লৈ ল'লে। যেতিয়া ঈশ্বৰৰ পৰা আমি সঁহাৰি পাওঁ, সুপ্ৰিম অথৰিটিৰ পৰা যেতিয়া আমি সঁহাৰি পাওঁ, তেতিয়া আমাৰ সকলো ভয় আঁতৰি যায়। বেমাৰ হৈ আছোঁ আৰু ঔষধৰ যদি কাম হোৱা নাই, কাম দিয়া নাই ঔষধে, বা মই কি হ'ব, মই এটা তাক লৈ চিন্তা হৈ আছে, মোৰ চাকৰি নাই, ব্যৱসায় ভাল হোৱা নাই, পৰিয়ালটো কেনেকৈ চলাম, বা মোৰ পঢ়া ভাল হোৱা নাই, বা মই বিবাহ কৰিলোঁ, সন্তান সন্ততি হোৱা নাই, বা মই কেনেকৈ হ'ব, কেনেকৈ চলিম, এই ভাৱনা, এই ভয় যেতিয়া আমাৰ চাৰিওফালে আমাক হেঁচা মাৰি ধৰে, সেই সময়ত যেতিয়া আমি ঈশ্বৰৰ ওচৰত নিবেদন কৰোঁ, প্ৰাৰ্থনা কৰোঁ, তেতিয়া তেওঁ আমাক সঁহাৰি দিয়ে, ৰেছপঞ্চ কৰে তেওঁ। আৰু যেতিয়া ঈশ্বৰৰ পৰা ৰেছপঞ্চ আমি পাওঁ, তেতিয়া আমাৰ ভয় আঁতৰি যায়। কিয়নো যিজনাই জীৱন দিয়ে তেওঁ আমাক সকলো যোগাই দিব, আৰু সেয়ে আমাৰ বিশ্বাস। এই শাস্ত্ৰপাঠৰ যোগেদি আমি যেন তেওঁৰ ওপৰত বিশ্বাস কৰিবলৈ আৰম্ভ কৰোঁ, তেওঁৰ ওচৰ চাপিবৰ কাৰণে আৰম্ভ কৰোঁ, যাতে আমাৰ জীৱনত যি ভয়, এই ভয়ৰ পৰা আমি যেন মুক্তি পাওঁ। ঈশ্বৰে এই বাক্য শুনোতা প্ৰত্যেকজনকেই আশীৰ্বাদ কৰক। আমেন।